বন্ধুকাল আপনাদের সাইডকেটো ক্লাস আর মানে ফারুক স্বাগতম জানাই আজিৰ ভিডিঅটোলৈ বন্ধুকাল আজিৰ ভিডিঅটোত আমি বিটি সি যে শিক্ষক নিযুক্তি প্রক্রিয়া এল পি শিক্ষক নিযুক্তির আবেদন প্রক্রিয়া ইতিমধ্যে সম্পূর্ণ হয়েছে আর আপনারিফিক ডেট অর্থাৎ স্ক্রুটি বা ভেফিকেশন যিটো আছে ডকুমেন্টস এইটো ডেট ইতিমধ্যে পাব্লিশ হয়েছিল ইলেকশনের আগতে তো মডেল কোড অফ কন্ডাক্টর যিটো পচপন কৰি দিয়া হৈছিলেটো যিটো ষোল্ল তাৰিখৰ এটা ন'টিফিকেশ্যনৰ জৰিয়তে পচপন কৰি দিয়া হৈছিলে তো ষোল্ল মাৰ্চৰ যি ন'টিফিকেশ্যন আছিল সেই পৰিপ্ৰেক্ষিততে নতুনকৈ ৰিছেডুল কৰা হৈছে আৰু যি স্কুটিনী আপোনালোকৰ বাবে হ'ব এল পি স্কুলৰ বাবে বি টি চি আৰু আউটচাইড বি টি চি এল পি স্কুলৰ যিসকল কেণ্ডিডেটে আবেদন কৰিছে তেখেতসকলৰ বাবে তো আজিৰ ন'টিছটোত আমি আপোনালোকক দেখুৱাব বিচাৰিম যে আচলতে ন'টিছটোত কেতিয়াবা আপোনালোকে মানে ভেৰিফিকেশ্যন বা স্ক্ৰুটিনি কৰিব আৰু লগত কি কি লৈ যাব লাগিব তো কথাটো হ'ল ইয়াতে চাব আপোনালোকে ফৰ দ্য কেণ্ডিডেট আণ্ডাৰ বি টি চি এৰিয়া বি টি চি এৰিয়াৰ যিখিনি কেণ্ডিডেট আছে তেখেতসকলৰ বাবে ষ্টাৰ্ট হ'ব বাৰ ছয় দুই হাজাৰ চৌব্বিছৰ পৰা ষ্টাৰ্ট হৈ পঁচিছ ছয় দুই হাজাৰ চৌব্বিছলৈকে চলিব আৰু লগতে ইয়াত আপোনালোকে চিৰিয়েল নম্বৰখিনিও পাই যাব কিমানৰ পৰা কিমানলৈকে কোনটো ডেটত চিৰিয়েলি দিয়া হৈছে সেইখিনিয়ে ইয়াত উল্লেখ কৰা হৈছে আৰু লগতে আপোনালোকৰ ইয়াতে চাব আউটচাইড কেণ্ডিডেট যিসকল আছে বি টি চি আউটচাইড কেণ্ডিডেটখিনিৰ বাবে ছাব্বিছ ছয় দুই হাজাৰ চৌব্বিছৰ পৰা ষ্টাৰ্ট হ'ব এক সাত দুহেজাৰ চৌব্বিছলৈকে চলিব তো আপোনালোকে যিটো বি টি চিৰ ৱেবছাইট আছে সেই ৱেবছাইটত গ'লে আপোনালোকে তালিকাখন পাব আৰু তালিকাত আপোনাৰ চিৰিয়েল নম্বৰ কোনদিনা আছে কিমানৰ ভিতৰত আছে সেইখিনি একৰ পৰা চাৰিশলৈকে আপোনালোকে ছাব্বিছ তাৰিখত ছাব্বিছ ছয় দুহেজাৰ চৌব্বিছত আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব আৰু তাৰপিছত তেনেকৈ চিৰিয়েল ৱাইজ যাব আপোনালোকে নিজৰ চিৰিয়েল নম্বৰটো লৈ পেলাই আপোনালোকে সময়মতে গৈ উপস্থিত হ'ব তো যিকে নহওক আপোনালোকৰ ইয়াতে দিয়া হৈছে যে আপুনি যেতিয়া ভেৰিফিকেশ্যনত যাব ভেৰিফিকেশ্যনত যোৱাৰ সময়ত আপোনাৰ লগত লৈ যাব লাগিব অৰিজিনেল চাৰ্টিফিকেট মাৰ্কশ্বিট আদাৰ প্ৰফেচনেল ডকুমেণ্ট যদি আছে আপোনালোকৰ গোটেইখিনি অৰিজিনেল কপি আৰু লগতে আপোনালোকে জেৰক্স কপিৰ এটা ছেট বনাই লৈ যাব লাগিব লগতে আছে এফিডেভিট অফ স্মল ফেমিলি স্মল ফেমিলিৰ যিটো এফিডেভিট আপোনালোকৰ দুটা সন্তানতম দুটা সন্তান থকা যিটো ন'টিফিকেশ্যন সেই ন'টিফিকেশ্যনটোৰ বাবে যিটো এফিডেভিট ফৰ্ম আছে সেইটো ফিল আপ কৰি লৈ যাব লাগিব ত' ইয়াত উল্লেখ কৰিছে চিৰিয়েল নম্বৰ ৱাইজ লিষ্ট কেণ্ডিডেট উইল বি এভেইলেবল ইন দ্য অফিচিয়েল ৱেবছাইট এডুকেশ্যন ডট বডোলেণ্ড ডট জি অ' ভি ডট আই এন ইয়াতে গৈ আপোনালোকে লিষ্টখন চাই ল'ব আৰু তাতে আপোনালোকৰ বাবে দিয়া হৈছে তালিকাখন তাৰ পৰা গৈ পেলাই আপুনি নিজৰ যিটো চিৰিয়েল নম্বৰ আছে সেইমতে আপোনালোকে যাব লাগিব তো যিকে নহওক আপোনালোকৰ যিটো টাইম টেবুল দিয়া হৈছে যে কেতিয়া আপোনালোকৰ ভেৰিফিকেশ্যন গৈ হ'ব ইয়াতে চাব বাৰ তাৰিখৰ বাৰ তাৰিখৰ পৰা এক তারিখালে চলিব বড়োলেন্ড ই কলেজত সবিশেষ বাবে আপনারে ওয়েবসাইট ভিজিট করবেন আপনার যিখিনি তথ্য দিয়া হল এইখান ওপর প্রবেশ করে আপনার আপনার নিজের চাই পেলায় আপনার সিলেব নম্বর চাই পেল আপনি ডেট মিলাই পেলায় আপনি যাব পাৰে বড়োলেন্ড ষ্টাফ কলেজ যেটা আছে কোকরাঝার তাতে তো বন্ধুসকল এই ভিডিওটোর জড়িয়ে আপনাদের এই ইনফরমেশন দিয়ার চেষ্টা করা হল ভাল পায় নিশ্চয়ই লাইক করবেন পাৰে বন্ধু বান্ধবীদের শেয়ার কৰিব আপনার মতামত কমেন্ট সেকশনত কমেন্ট করে জানাব না পাহাড়িব